হ্যালো ফ্রেন্ডস, আজির ভিডিওত কথা পাতিম 2019-2020 চনৰ যিটো এইচ এছ মানে হাই ছেকেণ্ডেৰী যিটো ফাইনেল পৰীক্ষা, সেই ফাইনেল পৰীক্ষাৰ ৰুটিনটো আহিছে। সেই ৰুটিনটো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আৰু ৰুটিনটো বহুতো ফেচবুকত, হোৱাটছএপ পেজত বহুতো ভাইৰেল হৈ আছে, কিন্তু এই ৰুটিনটো কিমান দূৰ সঁচা আৰু ৰুটিনটোৰ মতে কি আছে এইটো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব, নিউজটো সঁচা নে মিছা এই বিষয়ত আলোচনা কৰিম। তো এইটো জানিবৰ বাবে ভিডিঅ'খন শেষলৈকে চাই থাকিব। তো বেছি দেৰি নকৰি ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, এইটো দেখা পাইছে নিশ্চয়, চাওক ডেট আছে 12 ফেব্ৰুৱাৰী ইংলিছ ইভিনিঙত নাই, আৰু আৰু 14 ফেব্ৰুৱাৰীত বিজনেছ ষ্টুডিঅ'ছ, আৰু 15 ফেব্ৰুৱাৰীত ইভিনিঙত আছে চেমিষ্টাৰী, আৰু 16 ফেব্ৰুৱাৰীত আছে ইভিনিঙত এডভান্স এছামিছ আৰাবিক অব্লিক সাংস্কৃতিক, 18 ফেব্ৰুৱাৰীত ইভিনিঙত আছে ফিজিক্স পলিটিকেল ছায়েন্স, আৰু 21 ফেব্ৰুৱাৰীত আছে মৰ্ণিঙত মেথমেটিক্স, আৰু ইভিনিঙত আছে এডভান্স সাংস্কৃতিক, 23 ফেব্ৰুৱাৰীত আছে ইডুকেশ্যন, মৰ্ণিঙত আছে ইডুকেশ্যন আৰু ইভিনিঙত নাই, 25 ফেব্ৰুৱাৰীত মৰ্ণিঙত নাই, ইভিনিঙত আছে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ মানে এছামিছ, 27 ফেব্ৰুৱাৰীত মৰ্ণিঙত আছে লজিক ফিলছফি আৰু ইভিনিঙত আছে বায়োলজি, 28 ফেব্ৰুৱাৰীত মৰ্ণিঙত নাই, ইভিনিঙত নাই, মানে এইদিন বন্ধ থাকিব, 1 মাৰ্চত আছে ইকনমিক্স ইভিনিঙত, 2 মাৰ্চত আছে ইভিনিঙত হোম ছায়েন্স, এইটো ছায়েন্সৰ হয়। আৰু এই ৰুটিনটো আপোনালোকে চাব, আৰু এই ৰুটিনটো কিমান দূৰ সঁচা মই আপোনালোকক কৈ দি আছোঁ। এই ৰুটিনটো আহিছে, এই ৰুটিনটো একদম ফেক নিউজ, এই ৰুটিনটো আপোনালোকে ডাউনলোড কৰিব নালাগে। এই ৰুটিনটো এনেই ভাইৰেল হৈ আছে, এই ৰুটিনটো হয়তো 2019 চনৰ হ'ব, নহ'লে এই ৰুটিনটো একদম ফেক নিউজ, এই ৰুটিনটো একদম ফেক মানে ৰুটিন। এই ৰুটিনটো আপোনালোকে ডাউনলোড নকৰিব, আৰু ৰুটিনটো কেতিয়া আহিব, এই ৰুটিন যেতিয়া আহিব মই আপোনালোকক দেখাই দিম। আৰু এই ৰুটিনটো যে ফেক এইটো মই আপোনালোকক দেখাই দিলোঁ, আৰু ৰুটিন 1 মাহ আগত বাহিৰ হ'ব, যিদিন যি মানে পৰীক্ষাৰ প্ৰায় 1 মাহ আগত ৰুটিনটো যি ৰুটিন ওলাব সেই ৰুটিনটো হ'ব সঁচা ৰুটিন। আৰু এইবিলাক ৰুটিন যে মানে আহি আছে এইবিলাক সকলোবোৰ ফেক ৰুটিন, আৰু এইবিলাক ৰুটিন মানে সকলে মানে ফেচবুকত হোৱাটছএপত শ্বেয়াৰ কৰি আছে। তো এইটো একদম ভুল ধাৰণা, তো মই কৈ দিলোঁ। তো ভিডিঅ'খন চাই যদি অকণমান ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আপুনি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। তো পুনৰ লগ পোৱাৰ আশাৰে মই মিনি